হ্যালো বন্ধুসকল, নমস্কার। কি খবর আপনাদের? আশা করো সকলরে ভাল। আজি লক্ষ্মী পূজা আর লক্ষ্মী পূজার সকলকে হিয়া ভরা মরম আর শুভেচ্ছা জানালো। প্রাণী অভয়পুরিয়া হুরুষমুখী ময়না পারিজাত হয়ে আমি এখনই লক্ষ্মী পূজা আয়োজন করছো। কেনকা ধরনের কেনে আমি আয়োজন করছো গোটেই রাইজ সকলের সহায় সহযোগত বলুন বারো আপনার সকলবিল দেখাওগে। নমস্কার কৃষ্ণ। হুরুষমুখী ময়না পাৰিজাতৰ উদ্যোগত আমি শ্রী শ্রী লক্ষ্মী পূজাৰ তিনিদিনীয়া কার্যসূচী আজি অনুষ্ঠিত কৰিছোঁ। ইয়াত আমি কেইবাটাও কার্যসূচী ইতিমধ্যে অতিবাহিত কৰিছোঁ। বৃক্ষরোপণ চিত্রাঙ্কন প্রতিযোগিতা ইতিমধ্যে আপোনালোকে দেখিছে যে চলি আছে, আর ইয়াত আমি লক্ষ্মী দেৱী প্ৰতিষ্ঠা কৰিলোঁ আৰু পূজা আৰম্ভ হৈছে। দেখিছে আপোনালোকে সমস্ত ভক্তৰ আগমন ঘটিছে আৰু আমি এই লক্ষ্মী পূজাৰ লগতে সংগতি ৰাখি কেইটামান প্ৰতিযোগিতা আৰু শিশুসকলৰ বৌদ্ধিক শাৰীৰিক আৰু মানসিক বিকাশৰ বাবে কেইটামান অনুষ্ঠানৰ আয়োজন কৰিছোঁ। তাৰ ভিতৰত এটা অনুষ্ঠান আছে উমলাঘৰ, যিটো নেকি তেওঁলোকে আমি নিৰ্দিষ্টকৈ ধৰি দিয়া নাই যে কিবা এটা কৰিব, তেওঁলোকে নিজৰ প্ৰতিভাটো প্ৰদৰ্শন কৰিব পাৰিব। সি ঢোলেই হওক, ঢোলেই বজাওক বা বাঁহীয়ে বজাওক বা তেওঁ কবিতা আবৃত্তি হওক কিবা একক নৃত্যই হওক, গতিকে সেই অনুষ্ঠানটো ৰাখিছোঁ। তাৰপিছতে আমি এখন মুকলি সভা ৰাখিছোঁ, যিখন সভাত আমি লক্ষী সম্পৰ্কে দুআষাৰমান ক'বৰ বাবে এজন নিৰ্দিষ্ট বক্তাক আমন্ত্ৰণ কৰিছোঁ। আৰু এজন সভাপতিৰ নেতৃত্বত সেই সভাখন অনুষ্ঠিত হ'ব। তাৰপিছতে আমি আবেলিলৈ আমি লক্ষী আবাহন নামৰ এটা অনুষ্ঠান ৰাখিছোঁ, য'ত নেকি লক্ষীক আমি আবাহন জনাম আৰু তাৰপিছতে আমি বন্তি প্ৰজ্বলন কৰিম লক্ষীদেৱীক উদ্দেশ্যি। আৰু তাৰ মাজতে আমি দিহানাম, লক্ষীনাম বা সত্ৰীয়া নৃত্য এনেকুৱা কিছুমান অনুষ্ঠানৰ আয়োজন কৰিছোঁ। গতিকে এই সমস্ত আয়োজনটো আমাৰ উদীয়মান যুৱকসকলে খুব সহযোগ কৰিছে আৰু খুব উৎফুল্লিত দেখা গৈছে। গতিকে এই ক্ষেত্ৰত আমি সকলোকে আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু যিসকল ব্যক্তিয়ে আমাক এই অনুষ্ঠানটোৰ বাবে দান বৰঙণিৰ সৈতে সহায় সহযোগ কৰিছে তেখেতলোককো এই এপাহতে আমি ধন্যবাদ, আন্তরিক ধন্যবাদ জ্ঞাপন করছোঁ। আর আমার সন্ধ্যালয় এভাগ সাংস্কৃতিক অনুষ্ঠান আছে, যত নেকি শিশুসকলের নৃত্য প্রদর্শন বা সত্রীয় নৃত্য এনেকা বিষ্ণুসভা সংগীত, জ্যোতি সংগীত এনেকা অভিনয় কৰিব পাৰিব বা সংগীত নৃত্য প্রদর্শন কৰিব পাৰিব, তেনেকুৱা এটা অনুষ্ঠান ৰাখিছোঁ। আৰু দিহানাম মাজে মাজে চলি থাকে আৰু লক্ষ্মী পূজার অনুষ্ঠান আমাৰ ৰাতি 9 বজালৈকে চলিব, তাৰপিছতে আমাৰ অনুষ্ঠান ভাগি অন্ত পৰিব।